ৰাজ্য চৰকাৰৰ হাতত টকা নাই এটকাও নাই ৰাজকোষত ভয়ংকৰ বিত্তীয় সংকটৰ গৰাখত অসম প্ৰতিটো বিভাগত জমা থকা ধন ঘূৰাই দিয়াৰ নিৰ্দেশ মধ্যাহ্ন ভোজনৰ ব্যয় নোকোৱা ধনো জমা দিয়াৰ নিৰ্দেশ মাহে মাহে হাজাৰ হাজাৰ কোটি টাকা ঋণ লৈ হিতাধিকাৰী আঁচনি চলাই থকা অসম চৰকাৰ এতিয়া ভয়ংকৰ বিত্তীয় সংকটৰ গৰাখত ঋণ লৈ হিতাধিকাৰী আঁচনিৰ জৰিয়তে ভূত বেংকত গুৰুত্ব দিয়া ৰাজ্য চৰকাৰৰ ৰাজকোষ বৰ্তমান খালি নাই এটকাও মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যৰ আৰ্থিক অৱস্থা সংকটত পৰা নাই বুলি দাবী কৰিলেও চৰকাৰৰ যে লাউলুৱা অৱস্থা হৈছে সেয়া ধাৰাবাহিক ঋণ লোৱা কাৰ্যই প্ৰমাণ কৰিছে সরকারে যা 17 সেপ্টেম্বরত 500 কোটি 24 সেপ্টেম্বরত 250 কোটি 1 অক্টোবরত 750 কোটি টাকার ঋণ লওয়ার বিপরীতে অহা 8 অক্টোবরত লব 750 কোটি টাকার ঋণ অর্থাৎ 22 দিনত অসম সরকারে 2250 কোটি টাকা ঋণ লৈছে পিছে ঋণ লৈ ৰাজ্য চলাব নোৰা সৰকাৰে এবাৰ চকু দিছে বিভাগসমূহৰ একাউণ্টত থকা জমা টকাত ৰাজ্য চৰকাৰে বিভিন্ন বিভাগক বিভিন্ন আঁচনিৰ বিপৰীতে মুকলি কৰি দিয়া ধন এতিয়া ঘূৰাই বিচাৰিছে ৰাজ্য চৰকাৰৰ বিত্ত বিভাগৰ আয়ুক্ত সচিব জয়ন্ত নাৰ্লিকাৰে যোৱা 26 সেপ্টেম্বৰত জাৰি কৰা এক কাৰ্যালয় স্মাৰকতে এই কথা পোহৰলৈ আহিছে BB 47/2023/78 নম্বৰৰ কাৰ্যালয় স্মাৰকত বিত্ত বিভাগৰ আয়ুক্ত সচিবগৰাকীয়ে উল্লেখ কৰা মতে অসম কোষাগাৰ বিধি 2017ৰ নিয়ম 77 অনুসৰি চৰকাৰে মুকলি কৰি দিয়া পুঁজি এনে কোনো বেংক একাউণ্টত জমা হৈ থাকিব নোৱাৰিব কোষাগাৰৰ এই নীতি অনুসৰি বিত্ত বিভাগে সকলো বিভাগক একাউণ্টত থকা জমা ধন ঘূৰাই দিবলৈ কঠোৰ নিৰ্দেশ দিছে প্ৰয়োজনীয় ধন বিত্ত বিভাগক আবেদন জনাই মুকলাই নিব পাৰিব বুলি কাৰ্যালয় স্মাৰকত উল্লেখ কৰা হৈছে বিত্ত বিভাগে বিভিন্ন বিভাগপুৰত নিজ নিজ একাউণ্টত জমা থকা ধন আৰু উক্ত ধনৰ পৰা লাভ কৰা সুদ ৰাজ্যিক কোষাগাৰত জমা কৰিবলৈ নিৰ্দেশ জাৰি কৰিছে এই সন্দৰ্ভত শনিবাৰে অসমীয়া প্ৰতিদিনত জ্যেষ্ঠ সাংবাদিক ভৱেন দত্তৰ নামত এক বিস্তৃত প্ৰতিবেদন প্ৰকাশ পাইছে ৰাজ্য চৰকাৰে এনেকৈ বিভিন্ন বিভাগত জমা থকা ধন ৰাজকোষত জমা দিবলৈ দিয়াৰ নিৰ্দেশে ৰাজ্যৰ বিত্তীয় পৰিস্থিতিৰ ভয়ংকৰ ছবিখন উদঙাই দেখুৱাইছে ৰাজ্যৰ বিত্তীয় অৱস্থা ইমানেই শোচনীয় হৈছে যে শিক্ষাৰ্থীক দুপৰীয়াৰ আহাৰ যোগান ধৰা মধ্যাহ্ন ভোজনৰ বাবে আবণ্টিত ধনৰ ৰৈ যোৱা অংশ ৰাজকোষত জমা দিবলৈ নিৰ্দেশ দিছে চৰকাৰে যোৱা 2 অক্টোবৰত সমগ্ৰ শিক্ষা তথা পিএম পোষণৰ মিছন সঞ্চালকে জিলা শিক্ষা বিষয়াসকলৰ সৈতে হোৱা ভিডিঅ' কনফাৰেন্সত মধ্যাহ্ন ভোজনৰ আবণ্টিত পুঁজিৰ ৰৈ যোৱা অংশ ৰাজকোষত জমা দিবলৈ নিৰ্দেশ জাৰি কৰে তাৰ পাছতে প্ৰতিখন বিদ্যালয়ৰ মুৰব্বীলৈ জিলা শিক্ষা বিষয়াসকলে মধ্যাহ্ন ভোজনৰ বাবে দিয়া ধনৰ খৰচ নোহোৱা অংশ কোষাগাৰত জমা দিবলৈ নিৰ্দেশ জাৰি কৰিছে উল্লেখ্য বিত্তীয় অৱস্থা শোচনীয় হোৱাৰ বাবে ঠিকাদাৰক ধন আদায় দিব পৰা নাই ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে তাৰ বিপৰীতে চৰকাৰে চলিত বছৰত হিতাধিকাৰীৰ নামত ব্যয় কৰিব 16,000 কোটি টকা ইয়াৰে অৰুণোদয় আঁচনিৰ নামত 5,200 কোটি স্কুটি চাইকেল বিতৰণৰ বাবে 775 কোটি মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনিত 240 কোটি উদ্যমিতা অভিযান আঁচনি 3,000 কোটি মাইক্ৰ ফাইনেন্স আঁচনি 550 কোটি আত্মনিৰ্ভৰ অভিযান 1,010 কোটি আৰু বিহু পূজা ভাওনা আদিলৈ অনুদান 300 কোটি টকা ব্যয় কৰিব ৰাজ্য চৰকাৰে এনেদৰে হিতাধিকাৰী আঁচনিত হাজাৰ হাজাৰ কোটি টাকা ব্যয় কৰাৰ বাবে ৰাজ্য চৰকাৰৰ অৱস্থা হৈছে গৈ তেওলিয়া নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট